ছাত্ৰ ছাত্ৰীসকল কৰনা ভাইৰাছৰ আতংকৰ এই সময়ছোৱাত আশা কৰোঁ তোমালোক কুশলে আছা বিদ্যালয় বন্ধ থকাৰ পৰিপ্ৰেক্ষিতত তোমালোকৰ যি শৈক্ষিক ক্ষতি হৈছে তাৰ প্ৰতি লক্ষ্য ৰাখি কিছুমান অনলাইন ক্লাছৰ ব্যৱস্থা কৰা হৈছে আৰু তাৰ পৰা তোমালোক নিশ্চয় উপকৃতও হৈছে তেনে অনলাইন ক্লাছৰে আজি আমি নৱম শ্ৰেণীৰ সমাজ বিজ্ঞান বিষয়ৰ ভূগোলৰ তৃতীয় অধ্যায়ৰ এটা বিষয় আলোচনা কৰিম আজি আমাৰ আলোচ্য বিষয় হ'ল ভাৰতৰ অৰ্থনীতিৰ চমু আভাস ইয়াত আমি ভাৰতৰ অৰ্থনীতিৰ বৈশিষ্ট্য আৰু ভাৰতৰ অৰ্থনীতিত কৃষিখণ্ড আৰু উদ্যোগ খণ্ডৰ গুৰুত্বৰ বিষয়ে আলোচনা কৰিম তোমালোকৰ পাঠ্যপুথিৰ লগত সংগতি ৰাখি আলোচনাটো অলপ সংক্ষিপ্ত কৰিম কাৰণ তোমালোকৰ পাঠ্যপুথিত বিষয়টো অলপ চমুকৈ দিয়া আছে তোমালোকে ক্লাছ ইলেভেন টুৱেলভৰ ইকনমিক্স বিষয়ত কথাখিনি বিতংকৈ জানিব পাৰিবা মই তোমালোকৰ সুবিধা হোৱাকৈ আৰু তোমালোকে বুজি পোৱাকৈ কথাখিনি আলোচনা কৰিবলৈ চেষ্টা কৰিম ব্ৰিটিছসকলে ভাৰতত ৰাজত্ব কৰি থকা কালচোৱাত বিদেশী চৰকাৰখনে কৰকাতল খাজনা সংগ্ৰহ ৰাজহ বৃদ্ধি আদিৰ জৰিয়তে নিজৰ ৰাজকোষ বঢ়োৱাৰ ওপৰতহে গুৰুত্ব দিছিল তাৰ মাজতে ডাক বিভাগ ৰেল লাইন টেলিগ্ৰাফ আদিৰ উন্নয়নৰ মাধ্যমেৰে যি উন্নয়নৰ চেষ্টা কৰিছিল তাৰ আঁৰতো লুকাই আছিল নিজৰ স্বাৰ্থ গতিকে ব্ৰিটিছৰ শাসনকাল চলি থকা থাকোঁতে ভাৰতৰ যিখিনি উন্নয়ন হৈছিল সেইখিনি চৰকাৰখনে নিজৰ মুনাফা অৰ্জনৰ স্বাৰ্থতহে কৰিছিল ভাৰতৰ অৰ্থনৈতিক উন্নয়নত ব্ৰিটিছৰ মনোভাৱ আছিল উদাসীন ঊনৈছশ সাতচল্লিছ চনৰ পোন্ধৰ আগষ্টত ভাৰত স্বাধীন হ'ল স্বাধীনতাৰ প্ৰাক মুহূৰ্তত ভাৰতৰ আন্তঃগাঁথনি যথেষ্ট দুৰ্বল আছিল দেশীয় চৰকাৰখনে শাসনভাৰ হাতত লৈ জনগণৰ উন্নতিৰ হকে কাম কৰিবলৈ প্ৰচেষ্টা গ্ৰহণ কৰে এই সময়ছোৱাত ভাৰত চৰকাৰে অৰ্থনৈতিক বিকাশৰ বাবে এলানি পঞ্চবাৰ্ষিক অৰ্থনৈতিক পৰিকল্পনা হাতত লৈ কাৰ্যকৰী কৰিছে আৰু এই পৰিকল্পনাসমূহৰ সফল ৰূপায়ণৰ জৰিয়তে ভাৰতৰ জাতীয় চৰকাৰে অৰ্থনৈতিক পুনৰ গঠন আৰু বিকাশ সাধন আৰু সাধাৰণ মানুহৰ মানুহক দাৰিদ্ৰৰ কবলৰ পৰা মুক্ত কৰি জীৱন ধাৰণৰ মানদণ্ড উন্নত কৰাৰ বাবে যথেষ্ট চেষ্টা কৰি আছে ভাৰতৰ অৰ্থনীতিৰ মূল বৈশিষ্ট্যসমূহ হৈছে নিম্ন জনমূৰী আয় জনমূ আয় মন্থৰ বৃদ্ধি অত্যাধিক জনসংখ্যাৰ চাপ দাৰিদ্ৰতা কৃষি নিৰ্ভৰশীলতা বৰ্ধিত নিবনুৱা সমস্যা পৰিকল্পনাভিত্তিক উন্নয়ন এইকেইটা তোমালোকৰ কিতাপত দিয়া আছে ইয়াৰ উপৰিও আন কিছুমান বৈশিষ্ট্যও আছে সেইবোৰ হৈছে উপযুক্ত মানৱ শক্তিৰ অভাৱ নিম্ন পৰ্যায়ৰ প্ৰযুক্তিবিদ্যা নিম্ন মূলধন গঠন নিম্নমানৰ আন্তঃগাঁথনি উদ্যোগ খণ্ডৰ অনগ্ৰসৰতা ইত্যাদি এতিয়া আমি প্ৰথমটো বৈশিষ্ট্যৰ বিষয়ে পঢ়োঁ নিম্ন জনমূৰী আয় ভাৰতবৰ্ষৰ জনময়ী আয় পৃথিৱীৰ উন্নত দেশবোৰৰ তুলনাত যথেষ্ট কম ভাৰত পাকিস্তান আদি দেশবোৰৰ জনময় আয় কম কিন্তু আমেৰিকা ইংলেণ্ড আদি দেশবিলাকৰ জনময়ী আয় বেছি জনময়ী আয় কম হোৱাৰ বাবে শিক্ষা স্বাস্থ্য প্ৰযুক্তি কৌশল আদি বিভিন্ন দিশত আমাৰ ভাৰত পিছপৰা তদুপৰি জনময়ী আয় কম হোৱাৰ বাবে জীৱন ধৰণৰ মানদণ্ডও অতি নিম্নস্তৰৰ ভাৰতৰ অৰ্থনীতিৰ দ্বিতীয়টো বৈশিষ্ট্য হৈছে জনমূয়ী আয়ৰ মন্থৰ বৃদ্ধি ভাৰতৰ জনমূৰী আয় প্ৰতিবছৰে বৃদ্ধি হৈছে কিন্তু এই বৃদ্ধিৰ পৰিমাণ অতি মন্থৰ উদাহৰণস্বৰূপে দুহেজাৰ আঠ ন বৰ্ষত ভাৰতৰ জনমূৰী আয় আছিল একত্ৰিছ হাজাৰ আঠশ এটকা আৰু তাৰ পিছৰ বছৰত অৰ্থাৎ দুহেজাৰ ন দহ চনত এই জনমুৰি আয়ৰ পৰিমাণ হ'লগৈ তেত্ৰিছ হাজাৰ সাতশ একত্ৰিছ ট একত্ৰিছ টকা গতিকে দুহেজাৰ আঠ ন বৰ্ষতকৈ দুহেজাৰ ন দহ বৰ্ষত জনমূৰি আয়ৰ পৰিমাণ বৃদ্ধি হ'ল কিন্তু বৃদ্ধিৰ হাৰ সামান্য এই বৃদ্ধি হৈছে এহেজাৰ নশ ত্ৰিছ টকাহে দুহেজাৰ ন দহ বৰ্ষত যদি আমি মাহে প্ৰতি জনমূৰি আয়টো উলিয়াওঁ তেতিয়াহ'লে সেই মাহে প্ৰতি জনমুৰি আয় হয়গৈ দুহেজাৰ আঠশ এঘাৰ টকা কিন্তু বৰ্তমান সময়ত এজন ব্যক্তিৰ অন্ন বস্ত্ৰ বাসস্থানৰ ক্ষেত্ৰত হোৱা খৰচৰ তুলনাত এই পৰিমাণ অতি কম সেয়েহে এনে পৰিস্থিতিত সাধাৰণ জনসাধাৰণে অতি কষ্টৰে জীৱন নিৰ্বাহ কৰিব লগা হৈছে অৰ্থনীতিৰ তৃতীয়টো বৈশিষ্ট্য হৈছে উচ্চ হাৰত জনসংখ্যা বৃদ্ধি স্বাধীনতাৰ পাছত জনস্বাস্থ্য আৰু অন্যান্য সেৱাৰ উন্নতিয়ে মৃত্যুৰ হাৰ যথেষ্ট কমালেও জন্মৰ হাৰ ৰোধ কৰাত বিশেষ সফলতা লাভ কৰা নাই ইয়াৰ ফলত দেশখনত জনসংখ্যা অতি উচ্চ হাৰত বৃদ্ধি পাইছে ঊনৈছশ সাতচল্লিছ চনত ভাৰতৰ জনসংখ্যা আছিল তিনিশ পঞ্চাশ নিযুত ঊনৈছশ একাৱন্ন চনত এই জনসংখ্যা বৃদ্ধি হৈ হ'লগৈ তিনিশ এষষ্ঠি নিযুত দুহেজাৰ এঘাৰ চনত এই জনসংখ্যা হ'লগৈ এহেজাৰ দুশ দহ নিযুত অৰ্থাৎ বাৰ কোটি দহ নিযুত আৰু দুহেজাৰ ঊনৈছ চনত এই জনসংখ্যা হ'লগৈ এশ ছয়ত্ৰিছ দশমিক ছয় কোটি জনসংখ্যাৰ ফালৰ পৰা ভাৰতৰ স্থান চীন দেশৰ পাছতেই বৰ্ধিত জনসংখ্যাই অন্ন বস্ত্ৰ বাসস্থানৰ লগতে নিম্ন জনমূৰীয়াই বৰ্ধিত নিবনুৱা সমস্যা খাদ্যৰ নাটনি মূল্যবৃদ্ধি ব্যাপক দৰিদ্ৰতা নিম্ন জীৱন ধাৰণৰ মানদণ্ড পাৰিপাৰ্শ্বিক প্ৰদূষণ আদি জটিল সমস্যাৰ সৃষ্টি কৰি অৰ্থনৈতিক অৱস্থা নিম্নগামী কৰিছে ভাৰতৰ অৰ্থনীতিৰ চতুৰ্থটো বৈশিষ্ট্য হৈছে দৰিদ্ৰতা ভাৰতবৰ্ষৰ অধিকাংশ মানুহৰ দৰিদ্ৰতা আৰু নিম্ন জীৱন ধাৰণৰ মানদণ্ডই দেশখনৰ অৰ্থনীতিৰ অনগ্ৰসৰতাৰ স্পষ্ট ইংগিত দিয়ে পৃথিৱীৰ মুঠ দৰিদ্ৰ লোকৰ এক তৃতীয়াংশই ভাৰতত বাস কৰে দুহেজাৰ এঘাৰ চনৰ লোকপিয়লৰ তথ্য অনুসৰি ভাৰতবৰ্ষৰ মুঠ জনসংখ্যাৰ সাতাইছ দশমিক পাঁচ শতাংশ লোক দৰিদ্ৰ অৰ্থাৎ দেশখনত ত্ৰিছ কোটিৰো অধিক লোক দৰিদ্ৰ এই দৰিদ্ৰ লোকৰ ভিতৰত বাইছ কোটিতকৈও অধিক লোক গাঁৱত বাস কৰে আৰু বাকীসকল চহৰ অঞ্চলত বাস কৰে দুহেজাৰ ন দহ বৰ্ষৰ এক প্ৰতিবেদন মতে গাঁও অঞ্চলত তেত্ৰিছ দশমিক আঠ শতাংশ লোক আৰু নগৰ অঞ্চলত বিছ দশমিক ন শতাংশ লোক দৰিদ্ৰ আৰু মুঠ জনসংখ্যাৰ ঊনত্ৰিছ দশমিক আঠ শতাংশ লোক দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰিছে ৰংগৰাজন সমিতিৰ প্ৰতিবেদন মতে দুহেজাৰ এঘাৰ বাৰ চনত গাঁও অঞ্চলত ত্ৰিছ দশমিক ন শতাংশ লোক আৰু নগৰ অঞ্চলত ছাব্বিছ দশমিক চাৰি শতাংশ লোক দৰিদ্ৰ লোকে বাস কৰে আৰু মুঠতে ঊনত্ৰিছ দশমিক পাঁচ শতাংশ লোক দৰিদ্ৰ প্ৰথমবাৰৰ বাবে পঞ্চম পৰিকল্পনাতেই ভাৰতৰ দৰিদ্ৰতা নিৰ্মূলকৰণৰ কাৰণে লক্ষ্য বান্ধি লোৱা হৈছিল এই মানুহখিনিৰ দৰিদ্ৰতা অৰ্ধাহাৰ অনাহাৰ এই অৱস্থাৰ পৰা এইটো স্পষ্টভাৱে ক'ব পাৰি যে দেশখনৰ অৰ্থনীতিৰ যি সামান্য উন্নতি ঘটিছে সেয়া প্ৰয়োজনৰ তুলনাত অতি নগণ্য দৰিদ্ৰতাৰ বাবে তেওঁলোকে শিক্ষা স্বাস্থ্য বাসস্থান আদি সকলো দিশতে পিছ পৰি ৰয় নিৰ্ভৰশীলতা ভাৰতীয় অৰ্থনীতিৰ আন এক বৈশিষ্ট্য ভাৰত বাংলাদেশ ভিয়েটনাম আদিৰ দৰে দেশবোৰৰ প্ৰায় এসত্তৰ শতাংশ লোক কৃষি কাৰ্যৰ লগত জড়িত থকা স্বত্তেও জাতীয় আয়লৈ এই অৱদান জড়িত হৈ থকা মানুহৰ তুলনাত অতি কম ইয়াৰ বিপৰীতে আমেৰিকা যুক্তৰাষ্ট্ৰ কানাডা জাৰ্মানী আদিৰ দৰে দেশবোৰ দেশত অতি সামান্য লোক কৃষিকাৰ্যৰ লগত জড়িত হৈ থাকে অথচ এই দেশবোৰ কৃষি উৎপাদনো অতি উচ্চ হাৰৰ ঊনৈছশ একাৱন্ন চনত প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনাৰ সময়ত দেশৰ মুঠ জনসংখ্যাৰ সত্তৰ শতাংশতকৈও অধিক লোক কৃষি কাৰ্যত নিয়োজিত হৈ আছিল পৰৱৰ্তী সময়ত শিল্প বাণিজ্যকে আদি কৰি অন্যান্য খণ্ডসমূহৰ প্ৰসাৰৰ লগে লগে কৃষিজীৱী লোকৰ সংখ্যা অৱশ্যে ক্ৰমাগতভাৱে হ্ৰাস পাবলৈ ধৰে ফলস্বৰূপে দেখা গৈছে যে দুহেজাৰ এক চনত দেশৰ প্ৰায় ষাঠি শতাংশ লোক কৃষিৰ ওপৰত নিৰ্ভৰশীল আছিল নিবনুৱা সমস্যা ভাৰতীয় অৰ্থনীতিত গভীৰ সমস্যাৰূপে পৰিগণিত হৈছে এহাতেদি উচ্চ হাৰত জনসংখ্যা বৃদ্ধি আৰু অন্যহাতেদি দেশৰ শিল্প বাণিজ্য ব্যৱসায় যাতায়ত আদি ক্ষেত্ৰসমূহৰ বিকাশৰ মন্থৰ গতি দেশখনত দেখা দিয়া নিবনুৱা সমস্যাৰ প্ৰধান কাৰণ নিবনুৱা সমস্যাই দেশখনৰ অৰ্থনৈতিক বিকাশত বাধাৰ সৃষ্টি কৰিছে স্বাধীনতাৰ পাছত ভাৰতীয় অৰ্থনীতিৰ অন্যতম ইতিবাচক দিশটো হৈছে দেশখনে এলানি অৰ্থনৈতিক পৰিকল্পনা হাতত লৈ উন্নতিৰ পথত আগুৱাই যাবলৈ অহৰহ চেষ্টা চলাই আহিছে ঊনৈছশ একাৱন্ন চনত গ্ৰহণ কৰা প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনাকে ধৰি যোৱা ষাঠি বছৰে অব্যাহত থকা পৰিকল্পনাভিত্তিক উন্নয়নৰ প্ৰচেষ্টাই দেশখনৰ প্ৰগতিত যথেষ্ট অৰিহণা যোগাই আহিছে দেশৰ সামাজিক শৈক্ষিক আৰু বিশেষকৈ অৰ্থনৈতিক সমস্যাসমূহ নিৰাময় কৰিবলৈ এই পৰিকল্পনাসমূহ গ্ৰহণ কৰা হৈছে ভাৰতীয় অৰ্থনীতিৰ আন এক বৈশিষ্ট্য হৈছে উপযুক্ত মানৱ শক্তিৰ অভাৱ ভাৰতবৰ্ষত প্ৰচুৰ মানৱ শক্তি থাকিলেও এই মানৱ শক্তি অত্যাধুনিক কৃষি শিল্প আৰু অন্যান্য খণ্ডত নিয়োজিত হ'বৰ বাবে উপযুক্ত নহয় এনে দক্ষতাবিহীন মানৱ শক্তিৰ উপস্থিতিয়ে দেশখনৰ অব্যৱহিত প্ৰাকৃতিক সম্পদৰ প্ৰয়োগৰ জৰিয়তে পখৰ অৰ্থনৈতিক উন্নয়ন সাধন কৰাত প্ৰতিবন্ধক জন্মাইছে ভাৰতীয় অৰ্থনীতিৰ আন এটা বৈশিষ্ট্য হৈছে নিম্ন পৰ্যায়ৰ প্ৰযুক্তিবিদ্যা ভাৰতবৰ্ষৰ অৰ্থনৈতিক উন্নয়নৰ এক প্ৰধান প্ৰতিবন্ধকেই হৈছে প্ৰযুক্তিবিদ্যাৰ অভাৱ গৱেষণা আৰু কাৰিকৰী শিক্ষাৰ সম্প্ৰসাৰণ আৰু উন্নয়নৰ মন্থৰ গতিয়ে দেশখনৰ কৃষি শিল্প আদি খণ্ডৰ আধুনিকীকৰণৰ ক্ষেত্ৰত উন্নত প্ৰযুক্তিবিদ্যাৰ উন্নয়নত প্ৰতিবন্ধক জন্মাইছে অৱশ্যে বিগত কেইটামান দশকৰ পৰা পঞ্চবাৰ্ষিক পৰিকল্পনাৰ জৰিয়তে দেশখনৰ কেইটামান উৎপাদন খণ্ডত উন্নত প্ৰযুক্তিবিদ্যাৰ প্ৰয়োগ পৰিলক্ষিত হৈছে যদিও এনে প্ৰয়োগ সীমিত নিম্ন মূলধন গঠন ভাৰতৰ জনমূ আয় আৰু সঞ্চয় কম হোৱাৰ বাবে মূলধন গঠন মন্থৰ হয় ফলত কৃষি উদ্যোগ ব্যৱসায় বাণিজ্য আদি বাধাপ্ৰাপ্ত হৈ পৰে ভাৰতীয় অৰ্থনীতিৰ আন এটা বৈশিষ্ট্য হৈছে নিম্নমানৰ আন্তঃগাঁথনি পৰিবহণ যোগাযোগ শক্তি আৰু বিত্তীয় অনুষ্ঠানবোৰৰ উন্নতি আৰু সম্প্ৰসাৰণ অৰ্থনৈতিক উন্নয়নৰ প্ৰাৰম্ভিক সুবিধা হিচাপে গণ্য কৰা হয় কিন্তু ভাৰতত উন্নয়নৰ এনে প্ৰাৰম্ভিক সুবিধাবোৰ পৰ্যাপ্ত নহয় উদ্যোগ খণ্ডৰ অনগ্ৰসৰতা ভাৰতৰ দৰে উন্নয়নশীল দেশত মূলধন গঠনৰ মন্থৰ গতি আন্তঃগাঁথনিৰ সুবিধাৰ অভাৱ অনুন্নত বজাৰ ব্যৱস্থা নিম্ন বিনিয়োগ দক্ষ আৰু কাৰিকৰী জ্ঞানৰ অভাৱ আৰু মানুহৰ নিম্ন আয় ক্ষমতা উদ্যোগীকৰণৰ বাবে বাধাস্বৰূপ হৈ আছে ফলত সম্ভাৱনা থকা স্বত্তেও বহুতো উদ্যোগ ভাৰতত এতিয়াও গঢ় লৈ উঠা নাই ভাৰতীয় সমাজখন মূলতঃ কৃষিভিত্তিক কৃষিয়ে দেশখনৰ অৰ্থনৈতিক উন্নয়নত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে কৃষিয়ে জনসাধাৰণৰ মৌলিক প্ৰয়োজনসমূহ পূৰণ কৰাৰ উপৰিও দেশৰ অৰ্থনৈতিক উন্নয়নত সহায় কৰিছে ভাৰতীয় অৰ্থনীতিত কৃষিৰ গুৰুত্বসমূহ হৈছে প্ৰথমতে দেশৰ জনসাধাৰণৰ খাদ্য আহৰণৰ বাবে কৃষিখণ্ডৰ ওপৰত নিৰ্ভৰ কৰে জনসাধাৰণে জীৱন ধাৰণৰ কাৰণে যিবোৰ খাদ্য গ্ৰহণ কৰে সেইবোৰ কৃষিখণ্ডৰ পৰাই আহে দ্বিতীয়তে দেশৰ কৰ্মক্ষম লোকৰ ষাঠি শতাংশতকৈও অধিক লোক কৃষিখণ্ডৰ লগত জড়িত গতিকে কৃষিখণ্ডই দেশৰ বহু লোকক কৰ্ম সংস্থাপন আগবঢ়াইছে তৃতীয়তে দেশীয় আয়ৰ সৰ্বাধিক অংশ কৃষিখণ্ডই আগবঢ়াইছে চতুৰ্থতে কৃষিখণ্ডৰ পৰা লাভ কৰা কেঁচা মালৰ ভিত্তিত ভালেমান উদ্যোগ গঢ় লৈ উঠিছে যেনে মৰাপাট উদ্যোগ চেনী উদ্যোগ কপাহী বস্ত্ৰ ইত্যাদি আৰু কৃষিকাৰ্যত ব্যৱহৃত যন্ত্ৰ পাতি আৰু সা সঁজুলি তৈয়াৰ কৰাৰ বাবেও বহুতো উদ্যোগ গঢ় লৈ উঠিছে পঞ্চমতে কৃষিখণ্ডই ঔদ্যোগিক সামগ্ৰীৰ বজাৰ সৃষ্টি কৰিছে কাৰণ কৃষিখণ্ডৰ লগত জড়িত হৈ থকা লোকসকলৰ উপাৰ্জন বাঢ়িছে উপাৰ্জন বঢ়াৰ লগে লগে ঔদ্যোগিক সামগ্ৰীৰ প্ৰতি চাহিদা বৃদ্ধি হৈছে আৰু চাহিদা বৃদ্ধিৰ লগে লগে ঔদ্যোগিক সামগ্ৰীসমূহৰ বজাৰৰ সৃষ্টি হৈছে ষষ্ঠতে দেশৰ বৈদেশিক বিনিময়ত উদ্যোগ খণ্ডই গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে আৰু সপ্তমতে গ্ৰাম্যাঞ্চলৰ জনসাধাৰণৰ কল্যাণত কল্যাণ সাধনত সহায় কৰিছে কাৰণ গ্ৰাম্যাঞ্চলৰ অধিকাংশ লোকেই কৃষিৰ লগত জড়িত আৰু কৃষিৰ লগত জড়িত হোৱাৰ কাৰণে তেওঁলোকৰ যিখিনি উপাৰ্জন সেই উপাৰ্জনখিনিয়ে দেশৰ গ্ৰাম্যাঞ্চলৰ লোকৰ জীৱন ধাৰণৰ মানদণ্ড উন্নত কৰাত সহায় কৰিছে দেশৰ অৰ্থনৈতিক উন্নয়নত যেনেদৰে কৃষিখণ্ডই অৰিহণা যোগাইছে তেনেদৰে উদ্যোগ খণ্ডইও ভাৰতৰ অৰ্থনৈতিক উন্নয়নত প্ৰভূত বৰঙণি আগবঢ়াইছে প্ৰথমতে স্বাধীনতাৰ পিছৰ পৰা দেশৰ অৰ্থনীতিত উদ্যোগ খণ্ডৰ অৰিহণা ক্ৰমান্বয়ে বৃদ্ধি পাব ধৰিছে দুহেজাৰ ন চনত ভাৰতৰ ঘৰুৱা উৎপাদনৰ আঠাইছ শতাংশ কেৱল উদ্যোগ খণ্ডই অৰিহণা যোগাইছিল স্বাধীনতাৰ কালত উদ্যোগ খণ্ডৰ এই অৰিহণা আছিল মাত্ৰ চৈধ্য শতাংশ দ্বিতীয়তে উদ্যোগ খণ্ডই দেশৰ বুজন সংখ্যক লোকক কৰ্ম সংস্থাপন দিবলৈ সক্ষম হৈছে তৃতীয়তে উদ্যোগ খণ্ডই আন্তঃগাঁথনি উন্নয়নত সহায় কৰি দেশৰ অৰ্থনৈতিক উন্নয়নত সহায় অৰিহণা যোগাইছে চতুৰ্থতে উদ্যোগ খণ্ডই ভোগ্য সামগ্ৰীৰ চাহিদা পূৰণ কৰিছে পঞ্চমতে উদ্যোগ খণ্ডই দেশৰ প্ৰতিৰক্ষা সামগ্ৰী উৎপাদন বৃদ্ধিত সহায় কৰিছে যিটো দেশখনৰ নিৰাপত্তাৰ ক্ষেত্ৰত অতি জৰুৰী ষষ্ঠতে উদ্যোগ খণ্ডই কৃষি কাৰ্যত ব্যৱহৃত যন্ত্ৰপাতি আৰু সা সঁজুলি তৈয়াৰ কৰি কৃষি খণ্ডৰ উন্নয়নত সহায় কৰিছে আলোচ্য বিষয়খিনি ইমানেই আছিল ইমানতে আজি ভিডিঅ'টো সামৰিছোঁ আশা কৰিছোঁ তোমালোকে ভিডিঅ'টো বুজি পালা ধন্যবাদ